এটা বান্দৰক লৈ এতিয়া সামাজিক মাধ্যমত ব্যাপক চৰ্চা চলিছে। মন্দিৰলৈ গলে আপুনি প্ৰায়ে হয়তো বান্দৰ দেখা পায়। মন্দিৰত বান্দৰ দেখাটো কোনো ডাঙৰ কথা নহয়। পিছে আজি আমি আপোনালোকক যিটো দৃশ্য দেখুৱাম এই ভিডিঅটো দেখাৰ পিছত আপুনিও আচৰিত হৈ পৰিব। এই ভিডিঅই আপোনাৰ মনত আনন্দ দিব, কিয়নো এই বান্দৰটো সদায় মন্দিৰলৈ আহে। এইদৰে দীঘলীয়া পথ অতিক্ৰম কৰি এই বান্দৰটো আহে এটা মন্দিৰলৈ, আৰু এই দৃশ্য কেমেৰাত বন্দী কৰিছে মন্দিৰলৈ অহা এগৰাকী ভক্তই। এইবাৰ বান্দৰটোলৈ মন কৰক, লাহে লাহে বান্দৰটো আগুৱাই গৈছে আৰু ভগৱান পৰশুৰামৰ মন্দিৰৰ সন্মুখত এইদৰে ৰৈ গৈছে বান্দৰটোৱে। আৰু তাৰ পিছত বান্দৰটোৱে এইদৰে সেৱা লৈছে পৰশুৰাম মন্দিৰৰ সন্মুখত। দৃশ্য দেখি সকলো অভিভূত হৈ পৰিছে। ভিডিঅ' কৰি থকা লোকসকলেও এই কথা বিশ্বাস কৰিব পৰা নাই। ক্ৰমান্বয়ে বান্দৰটো আগবাঢ়ি গৈছে আন এটা মন্দিৰলৈ। এয়া হৈছে ভগৱান শিৱৰ মন্দিৰ। ভগৱান শিৱৰ মন্দিৰৰ সন্মুখত গৈও বান্দৰটোৱে এইদৰে সেৱা লৈছে। এই মন্দিৰটোত থকা আটাইকেইটা প্ৰতিমাৰ কাষলৈ বান্দৰটো আগুৱাই গৈছে আৰু তাৰ পাছত ভগৱানৰ সেৱা লৈছে। এই দৃশ্য দেখি এই ভক্তসকল আনন্দিত হৈ পৰিছে। এই দৃশ্য হৈছে বাবা বুদ্ধেশ্বৰ ধামৰ। সামাজিক মাধ্যমত এগৰাকী ব্যক্তিয়ে এই ভিডিঅ' দিয়াৰ পাছতেই দেশজুৰি এই বান্দৰটোক লৈ ব্যাপক চৰ্চা। ভিডিঅ' দিয়া ব্যক্তিসকলে দাবী কৰে যে বান্দৰটো প্ৰায়ে এই মন্দিৰটোলৈ আহে আৰু প্ৰতিগৰাকী ভগৱানৰ মূৰ্তিৰ সন্মুখত এইদৰে সেৱা কৰি কিছু সময় অতিক্ৰম কৰে আৰু তাৰ পাছত এই বান্দৰটো ইয়াৰ পৰা আঁতৰি যায়। এটা বান্দৰৰ ঈশ্বৰ ভক্তিয়ে সকলোকে মোহিত কৰিছে। বহুতেই ক'ব বিচাৰিছে ৰামায়ণত কোৱাৰ দৰে ভগৱান শ্ৰীৰাম আৰু ভগৱান হনুমানৰ মাজৰ মধুৰ সম্পৰ্কৰ কথাই সোঁৱৰাই দিছে এই বান্দৰৰ ঈশ্বৰ ভক্তিয়ে। এই দৃশ্যই সুনিশ্চিতভাৱে আপোনাৰ মনকো আনন্দিত কৰিব। দেখিয়েগা ইয়ে ক্যা বেহতৰীন দণ্ডবাদ কৰেংগে ভি প্ৰভু কে দৰ্শন কৰনে আ ৰহে হ্যাঁ ইয়ে দেখিয়ে বাবা বুদ্ধেশ্বৰ ধাম আতে হ্যাঁ ৰোজ আতে হ্যাঁ ইয়ে ভৈয়া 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 ইনকো নপটাইয়ে জৰা দেগা তো এক লো দৌড় যাও ইয়ে ক্যা বাত হ্যায় ব্যুরো রিপোর্ট অসম লাইভ 24। ये क्या बेहतरीन दंडवत करेंगे अभी प्रभु के दर्शन करने आ रहे हैं यहाँ ये देखिए बाबा बुद्धेश्वर धाम आते हैं रोज आते हैं ये भैया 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 इनको नपटाइए जरा देगा तो एक लोग दौड़ जाओ